2022 বৰ্ষৰ ফিফা বিশ্বকাপ সমাপ্ত হ'ল। বিশ্ব চেম্পিয়ন হ'ল আৰ্জেণ্টিনা। কিন্তু এই প্ৰতিবেদনৰ বিষয় ফিফা বিশ্বকাপ বা আৰ্জেণ্টিনা ফুটবল দলক লৈ নহয়। এই প্ৰতিবেদন হৈছে এগৰাকী বিশ্ববিখ্যাত জাৰ্মানীৰ মুছলমান ফুটবল খেলুৱৈক লৈ। যিগৰাকী ফুটবল খেলুৱৈ কাহিনী শুনিলে আপুনি হৈ পৰিব আবেগী। বহুতে ক'ব বিচাৰে, এবাৰ জাৰ্মানীৰ ফুটবল দলটোত এগৰাকী ফুটবল খেলুৱৈ নথকাৰ বাবেহে দুবাৰকৈ বিশ্ব চেম্পিয়ন হোৱা জাৰ্মানীয়ে ফাইনেল খেলাৰ সুযোগ নোপোৱাৰ উপৰি বিশেষ ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে 2022 বৰ্ষৰ ফিফা বিশ্বকাপত। জাৰ্মানীৰ এগৰাকী বিশ্ববিখ্যাত ফুটবল খেলুৱৈৰ নাম হৈছে মেছুত অজিল। জাৰ্মানীৰ ফুটবল দলটোত মেছুত অজিল আছে এগৰাকী সুদক্ষ মুখ্য মুছলমান খেলুৱৈ। কিন্তু মুছলমান খেলুৱৈ হোৱাৰ বাবে এগৰাকী মেছুত অজিলক জাৰ্মানীৰ ৰাষ্ট্ৰীয় দলৰ পৰা বহিষ্কাৰ কৰিছিল জাৰ্মান চৰকাৰ তথা জাৰ্মান ফুটবল কৰ্তৃপক্ষই। অথচ এগৰাকী মেছুত অজিলৰ দুভৰিৰ যাদুতে জাৰ্মানীয়ে 2014 চনত দ্বিতীয়বাৰৰ বাবে ফিফা বিশ্বকাপ দখল কৰিবলৈ সক্ষম হৈছিল। আচলতে মেছুত অজিলক জাৰ্মানী দলটোৰ পৰা বহিষ্কাৰ কৰাৰ প্ৰধান কাৰণ হ'ল চীনে বিভিন্ন সময়ত চীনত থকা উইঘুছ মুছলমানসকলৰ ওপৰত লাঞ্ছনা অত্যাচাৰ কৰি আহিছিল। এই অত্যাচাৰৰ বিৰুদ্ধে বিভিন্ন সময়ত মাত মাতি আহিছিল এগৰাকী জাৰ্মানৰ ফুটবল খেলুৱৈ মেছুত অজিলে। কেৱল চীনৰ উইঘুছ মুছলমানৰ ক্ষেত্ৰতে নহয়, যেতিয়াই বিশ্বৰ কোনো প্ৰান্তত মুছলমান বা ইছলামক অত্যাচাৰ কৰিছিল তেতিয়াই এগৰাকী বিখ্যাত খেলুৱৈ মাত মাতি আহিছিল ইছলামৰ সপক্ষে। মেছুত অজিলে চীনৰ নিৰ্যাতিত উইঘুছ মুছলমানৰ সপক্ষে মাত মতাৰ প্ৰধান কাৰণ হ'ল তেওঁ মতে চীনত যিসকল উইঘুছ মুছলমান আছিল তেওঁলোকৰ পূৰ্বপুৰুষ আছিল তুৰ্কীৰ, আৰু মেছুত অজিলৰ পূৰ্বপুৰুষ তুৰ্কীৰ পৰা প্ৰব্ৰজিত মুছলমান হিচাপে বসবাস কৰিছিল জাৰ্মানীত। আৰু সেই সূত্ৰে মেছুত অজিলে বিভিন্ন সময়ত মাত মাতি আহিছিল চীনৰ উইঘুছ মুছলমানৰ সপক্ষে, আৰু ইয়াকেই অপৰাধ হিচাপে গণ্য কৰি জাৰ্মানীৰ ৰাষ্ট্ৰীয় ফুটবল দলৰ পৰা বহিষ্কাৰ কৰা হৈছিল মেছুত অজিলক। লগতে এডিডাছে 22 মিলিয়ন পাউণ্ডৰ পাৰ্টনাৰশ্বিপ কেঞ্চেল কৰিছিল মেছুত অজিলৰ পৰা। পিছে মেছুত অজিলক বহিষ্কাৰ কৰাৰ পৰিণাম জাৰ্মানীয়ে ভুগিলে 2022 বৰ্ষৰ ফিফা বিশ্বকাপত। আনহাতে 2018 চনত জাৰ্মানীৰ ৰাষ্ট্ৰীয় দল ত্যাগ কৰি এই মেছুত অজিলে আন্তঃৰাষ্ট্ৰীয় ফুটবলত অংশগ্ৰহণ কৰে তুৰ্কীৰ ৰাষ্ট্ৰীয় ফুটবল দলৰ হৈ। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।